नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी काइलै शरत पूर्णिमा राति एटि लङेरे करक एइ उपायटि। भाग्य सलनी हब, टका पैसा कोन फाले आहिब गमेइ नेपाब, तारे दुटामान कथालै आपनालोकर ओजरत उपस्थित होइछो। बंधु बान्धवी এই মাহৰ পূর্ণিমা রশ্মি অর্থাৎ চন্দ্ৰৰ রশ্মি মানুহৰ শৰীৰৰ কাৰণে খুবেই উপকাৰী। শৰীৰৰ কিবা ৰোগ থাকিলে এই রশ্মিয়ে নাশ কৰি দিয়ে, সেয়েহে এই মাহত চন্দ্ৰৰ রশ্মি লোৱাটো অতি আৱশ্যক। লক্ষ্মীৰ পূজা দিনা ৰাতিপুৱা স্নান আদি কৰি মাৰ ওচৰত এগছি প্ৰদীপ জ্বলাব আৰু ভগৱান বিষ্ণু ও মা লক্ষ্মীক প্ৰাৰ্থনা কৰিব। আৰু ৰাতি পূজা কৰোঁতে এটা লং দি কেনেকৈ পূজা কৰিলে ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ কৃপা লাভ হয় জানো আহক। বন্ধু বান্ধৱীসকল, পূৰ্ণিমা ৰাতি পৰিপূৰ্ণ এটি লং ল'ব, য'ত আপোনালোকে মা লক্ষ্মীক স্থাপন কৰি লৈছে সেই ঠাইত আসন পাতি বহি চাকি এগছি জ্বলাই একান্ত মনেৰে দুই চকু মুদি হাত জোৰ কৰি এই মন্ত্ৰপাকি জপ কৰিব। ओम ह्रीं श्रीं लक्ष्मी वासुदेवाय नम। এই মন্ত্ৰটি একৈশ বাৰ জপ কৰিব আৰু সেই লংটো হাতত লৈ বন্তি গছিত ঘড়ি কটা যিফালে ঘূৰে সেইফালে লংটো পাঁচবাৰ ঘূৰাই দিব আৰু আপোনাৰ যি সমস্যা হৈ আছে সেই সমস্যা কথা ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ ওচৰত অৱগত কৰক আৰু বাহিৰলৈ ওলাই গৈ চন্দ্ৰকেতি প্ৰণাম কৰি সেই লংটো এঠাইত মনে মনে ৰাখি থব য'ত চন্দ্ৰৰ পোহৰ সেই লংটোৰ ওপৰত পৰে। এনেদৰে থৈ ৰাতিপুৱা শুই উঠি সেই লংটো এজোপা তুলসীৰ ওচৰত গাত খান্দি পুতি থব। এনে কৰিলে আপোনাৰ সকলো সমস্যা দূৰ হৈ যাব আৰু যদি আপোনাৰ ঘৰত তুলসী নাথাকে তেন্তে হালধীয়া কাপোৰ এখনত বান্ধি ধন ৰখা ঠাইত ৰাখি থব পাৰে। এনে কৰিলে আপোনাৰ ধন টকা পইচা কোনোদিন অভাৱ নহ'ব। আজিলৈ ইমানেই, ধন্যবাদ।